আজি বিৰাটেই বেছি ভাল লগা দুটা দিনৰ কিছু স্মৃতি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। বহুতে হয়তো গম পায় ৰিচেণ্টলি আমি গুৱাহাটীত প্ৰগ্ৰেম কৰিবৰ কাৰণে গৈছিলোঁ আৰু বহুতে সুধি আছিল ক'ত প্ৰগ্ৰেম হৈছে, কিয় মিনি ব্লগ দিয়া নাই, এনেকৈ বহুত কুৱেশ্যন আহি আছিলে। আমি প্ৰগ্ৰেম কৰিবলৈ গৈছিলোঁ গুৱাহাটীৰ ছয়গাঁৱত আৰু এইফালে আমি শিমলুগুৰিৰ পৰা গৈছিলোঁ ট্ৰেইনত আৰু দেখিছে নহয় লেপা থেপাকৈ এটা ছিটতে 7জনীকে বহিলোঁ আৰু গুৱাহাটীত গৈ পাই দেখোঁ তাত ধাৰাসাৰ বৰষুণ। গুৱাহাটী বতৰহে এই বৰষুণ এই ৰ'দ। আমি গৈ পালোঁগৈ ছয়গাঁও, তাতে এইবিলাক কিবা কিবি আমি এনে টাইম পাছ কৰি আছিলোঁ আৰু তাতে লগ পালোঁ খুব মৰমৰ এগৰাকী ছাবস্ক্ৰাইবাৰ। তাই আমাক লগ পাই চকু পানী ৰখাবই নোৱাৰিলে আৰু ৰাতিলৈ আমাৰ অনুষ্ঠানো খুব ধুনীয়াকৈ হৈ গ'ল। আৰু বহুতে সুধি আছিল যে তোমালোকৰ গোটেই মেম্বাৰখিনি যোৱা নাই নেকি। আমাৰ মেম্বাৰ 15গৰাকীহে গৈছিলোঁ, যিহেতু কামৰ কাৰণে যাব নোৱাৰিলে আৰু আমি গ'লোঁ একলেণ্ড। আৰু একলেণ্ডত গৈ মোৰ অৱস্থা কি হ'ল কি ক'ম, মানে লং ব্লগ আহি আছে, সকলোৱে চাব পাৰিব, কিন্তু চবেই মোক চাই এনজয় বহুত কৰিলে। ইফিবা আৰু ৰিমজিমো আহিছিল, সিহঁতকো লগ পাই বিৰাট বেছি ভাল লাগিলে, বহুত দিনৰ মূৰত লগ পালোঁ। আমাৰ এই সৰু সৰু মেমৰিবিলাক ইয়াতে আমি সাঁচি ৰাখিছোঁ আৰু আপোনালোকে যে ইমান মৰম দি